অসমৰ পৰ্যটন ক্ষেত্ৰ পৰিভ্ৰমণ কৰিবলৈ অহা বিদেশী পৰ্যটকেও এতিয়া ভুমুকি মাৰিছে কলিয়াবৰৰ এখন বিশেষ বজাৰত। আৰু এই বজাৰখন হৈছে কলিয়াবৰ উলুৱনিৰ যি সাপ্তাহিক বজাৰ, যিখন মডেল বজাৰ বুলি কোৱা হয়। এই বজাৰত দেখা গৈছে এই মুহূৰ্তত 4জনকৈ বিদেশী পৰ্যটকে ভুমুকি মাৰিছে। আৰু দেখুৱাইছোঁ দৃশ্য এয়া উলুৱনি বজাৰত, য'ত 4জনকৈ বিদেশী পৰ্যটক, 2জন আমেৰিকা, 2জন UKৰ, এই 4জন পৰ্যটকে কাজিৰঙা লগতে অসমৰ পৰ্যটন ক্ষেত্ৰ দৰ্শন কৰিবলৈ আহিছে। আৰু তাৰ মাজতে এই বজাৰখনৰ এক বৈশিষ্ট্য আছে, যি তেওঁ যিসকল লোকে তেওঁলোককে অসমৰ পৰ্যটন ক্ষেত্ৰ পৰিদৰ্শন কৰিবলৈ লৈ আহে তেওঁলোকে এই বজাৰখনো পৰিদৰ্শন কৰে। আৰু দেখা গৈছে এই মুহূৰ্তত 4জনকৈ বিদেশী পৰ্যটকে এই বজাৰ পৰিদৰ্শন কৰিছে। আৰু এই বজাৰ আজিয়েই নহয়, পূৰ্বৰে পৰা এই বজাৰত এনেদৰে বিদেশী পৰ্যটক আহে। পূৰ্বেও এই তাৰ বাবেই এই বজাৰখনক মডেল বজাৰ বুলি এই ঘোষণা কৰা হৈছে, যিহেতু এখন গাঁৱৰ মাজত থকা এখন বিশেষ বজাৰ, য'ত গ্ৰামাঞ্চলৰ কৃষকসকলে তেওঁলোকৰ উৎপাদিত সামগ্ৰী পোনপটীয়াকৈ বজাৰলৈ উলিয়াই আনিব পাৰে। আৰু কলিয়াবৰৰ ভিন্ন স্থানৰ ভিতৰুৱা অঞ্চলৰ লোক ইয়ালৈ আহে বজাৰ কৰিবলৈ, বজাৰৰ পৰা লাগতিয়াল সামগ্ৰী ক্ৰয় কৰিবলৈ। আৰু সেই বজাৰতে এই মুহূৰ্তত দেখুৱাইছোঁ 4জনকৈ বিদেশী পৰ্যটক আহিছে আৰু পৰ্যটকে এই বজাৰখন পৰিদৰ্শন কৰিছে। কিন্তু তেওঁলোকৰ পৰা আমি মন্তব্য ল'বলৈ চেষ্টা কৰিছোঁ যে তেওঁলোকে কোনো বিশেষ কাৰণত মন্তব্য দিয়াৰ পৰা বিৰত আছে। কিন্তু এক বিশেষ কথা যে এই বজাৰখনলৈ প্ৰতি বছৰে যেতিয়া কাজিৰঙাৰ পৰ্যটন বৰ্ষ আৰম্ভ হয়, এই বজাৰখনলৈ বিদেশী পৰ্যটক আহে আৰু যিসকল টুৰিষ্ট গাইড তেওঁলোকে এই বজাৰ তেওঁলোকক পৰিদৰ্শন কৰিবলৈ লৈ আহে। আৰু আমি এই উলুৱনি বজাৰৰ এই বিশেষ দৃশ্য দেখুৱালোঁ একমাত্ৰ নিউজ18ৰ জৰিয়তে, কিদৰে এখন মডেল বজাৰত বিদেশী পৰ্যটকে ভুমুকি মাৰিছে আৰু বজাৰৰ যি বজাৰত কেনেদৰে ইয়াৰ স্থানীয় লোকে ব্যৱসায় কৰিছে সেই সকলো দিশ তেওঁলোকে চাইছে। আৰু এনেদৰে বজাৰখনৰ প্ৰসাৰ আৰু প্ৰচাৰ বৃদ্ধি কৰিছে এইসকল বিদেশী পৰ্যটকে।